আজমল চি এছ আৰৰ তিনিখন অৰ্গেনাইজেশ্যন আজমল ফাউণ্ডেশ্যন, মাৰ্কাজুল মাৰিফ আৰু হাম হস্পিটেল তথা গোটেই আজমল পৰিয়ালৰ লগত সম্পৰ্কিত শুভাকাংক্ষী আমি সকলোৱেই অতিকৈ আনন্দিত আৰু উৎফুল্লিত যে আমাৰ আজমল চি এছ আৰৰ মুৰব্বী তথা ধুবুৰীৰ মাননীয় সাংসদ মহা বদৰুদ্দিন আজমল চাহ আকৌ এবাৰ দ্য ৱৰ্ল্ডছ 500 মষ্ট ইনফ্লুয়েঞ্চিয়েল মুছলিমছ 2024ত তেখেতে আৰু উচ্চ পৰ্যায়ৰ স্থান লাভ কৰিছে। যোৱা 2 বছৰৰ পৰা তেখেতে এই ৱৰ্ল্ড মষ্ট ইনফ্লুয়েঞ্চিয়েল মুছলিমছত তেখেতে স্থান পাই আছিলে। সুখৰ কথা যে যোৱা বছৰ তেখেতে 157 পজিশ্যনত আছিলে, এইবাৰ আৰু 10টা স্থান আগুৱাই তেখেতে 147 স্থানত উপনীত হৈছে। আৰু সেইটো আমাৰ সকলোৰ কাৰণে, আমাৰ আজমল চি এছ আৰৰ কাৰণে, আজমল পৰিয়ালৰ কাৰণে তথা সকলো শুভাকাংক্ষীসকলৰ কাৰণে, অসমবাসীৰ কাৰণে এটা গৌৰৱৰ কথা যে তেখেতে এনেকৈ এটা সন্মানেৰে ভূষিত হৈছে আৰু আমি অতিকৈ আনন্দিত হৈছোঁ। মহা বদরুদ্দিন আজমল চাহ আজি এনেকুৱা ওৱান অফ দ্য টপ মষ্ট ইনফ্লুয়েঞ্চিয়েল মুছলিম হিচাপত বিশ্ব দৰবাৰত উপনীত হৈছে আৰু এইটো তেখেতে সমাজ সেৱাৰ ক্ষেত্ৰত যিখিনি মানে কাম কাজ দাঙি ধৰিছে বা যিখিনি কাম কাজ তেখেতে কৰি গৈ আছে সেইখিনিৰ এটা স্বীকৃতি হিচাপত আমি ভাবিব পাৰোঁ। মহা বদরুদ্দিন আজমল চাহাবৰ নেতৃত্বত আজি যিদৰে শিক্ষাৰ ক্ষেত্ৰত আমাৰ 3খন অৰ্গেনাইজেশ্যন, আজমল ফাউণ্ডেশ্যন, মাৰ্কাজুল মাৰিফ, হাম হস্পিটেলে 100খনৰো বেছি শিক্ষানুষ্ঠান স্থাপন কৰি সকলো দিশতে আজি আমাৰ আই এছ একাডেমীত আমি চিভিল ছাৰ্ভিচৰ ক্ষেত্ৰত ষ্টুডেণ্টক গাইড কৰি আছোঁ। আমাৰ আজমল ছুপাৰ 40 প্ৰগ্ৰামত মেডিকেল ইঞ্জিনিয়াৰিঙত ষ্টুডেণ্টবিলাকত গাইড কৰি আছোঁ। আজমল ল' কলেজত আমি ল এডুকেশ্যনৰ দিশত ষ্টুডেণ্টসকলক মানে আমি প্ৰপাৰ এডুকেশ্যন দিয়াৰ চেষ্টা কৰি আছোঁ। টিচাৰ ট্ৰেইনিং কলেজ বা বি এড কলেজ, তাৰ উপৰি মৰিয়ম ছায়েন্স কলেজ, এনেকৈ 100খনৰো বেছি মানে উচ্চ শিক্ষা তথা হায়াৰ ছেকেণ্ডেৰী ইনষ্টিটিউশ্যনছ আমাৰ তেখেতৰ তত্ত্বাৱধানত চলি আছে। লগতে আৰু বহুত ধৰণৰ স্কিল ডেভেলপমেণ্ট প্ৰগ্ৰামছ বা আমাৰ ৰিলিফ ৰিহেবিলিটেশ্যন প্ৰগ্ৰামছ বা আৰু বিভিন্ন ধৰণৰ প্ৰগ্ৰাম আজি আজমল চি এছ আৰৰ জৰিয়তে চলি আছে আৰু তাৰ দ্বাৰা হেজাৰ হেজাৰ মানুহ গোটেই অসমত নহয় অসমৰ বাহিৰতেও তেওঁলোকে উপকৃত হৈ আছে আৰু ইয়াৰ ফলস্বৰূপ মহা বদরুদ্দিন আজমল চাহাব আজি বিশ্ব দৰবাৰত টপ 500 ইনফ্লুয়েঞ্চিয়েল মুছলিমছৰ ভিতৰত তেখেতে স্থান পাইছে। টপ 200ৰ ভিতৰত আমি ক'ব পাৰোঁ তেখেতে আজি এইটো সন্মানে ভূষিত হৈছে, যাৰ কাৰণে তেখেতক অভিনন্দন যাচিছোঁ আৰু সকলোৱেই আমি আৰু আন্তৰিকতাৰে আৰু কাম কৰি যাম যাতে ভৱিষ্যতত তেখেতে ওৱান অফ দ্য টপ 100 ইনফ্লুয়েঞ্চিয়েল মুছলিমছ ইন দ্য ৱৰ্ল্ড হিচাপত তেখেতে পৰিগণিত হয়। আমি সকলোৱেই আজমল চি এছ আৰৰ ফালৰ পৰা তেখেতক অভিনন্দন আৰু কৃতজ্ঞতা যাচিছোঁ।